কুইজিং অসমৰ আসাম টুডে এপিসোডলৈ সকলোকে স্বাগতম জনাইছো আৰু আপোনালোকলৈ আগবঢ়াইছো আসাম টুডেৰ আজিৰ প্ৰশ্নটো তলৰ কোন দুগৰাকী ব্যক্তিলৈ 2022 বৰ্ষৰ বাবে শিল্পী বঁটা আগবঢ়োৱা হৈছে আৰু ইয়াৰ অপচনসমূহ হ'ল অপচন এ ডক্টৰ অপৰ্ণা বুজৰবৰুৱা আৰু পুলক বেনাৰ্জী অপচন বি সোণাৰাম নাথ আৰু দ্ৰোণৱ ভূঞা অপচন সি এ আৰু বি দুয়োটাই শুদ্ধ অপচন ডি ওপৰৰ আটাইকেইটা শুদ্ধ আৰু ইয়াৰ উত্তৰ হৈছে অপচন এ ডক্টৰ অপৰ্ণা বুজৰবৰুৱা আৰু পুলক বেনাৰ্জী আৰু এইবাৰ থুৰতে জানো হওক শিল্পী বঁটাৰ বিষয়ে অসম চৰকাৰৰ সাংস্কৃতিক বিভাগে 1999 চনৰ পৰা প্ৰতি বছৰে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যু দিনটোত শিল্পী বঁটা প্ৰদান কৰি আহিছে 1999 চনত প্ৰথমবাৰৰ বাবে এই বঁটা লাভ কৰা শিল্পীদ্বয় হ'ল প্ৰণৱ দাস আৰু ইন্দেশ্বৰ পেগু শিল্পী বঁটাত আছে নগদ 2 লাখ টকা এখন প্ৰশস্তি পত্ৰ আৰু এখন অংগবস্ত্ৰ প্ৰিয় ভিউৱাৰ্ছসকল আপোনালোকে চাই থাকিব কুইজিং অসমৰ ভিডিঅ'সমূহ জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসম ধন্যবাদ